তেতিয়াও এই পয়সাটো পোৱা নাযাব, কাৰণ সৰু সৰু শর্ত কেইটা আমি পূরণ কৰিব লাগিব। हेलो एवरीवन, वेलकम बैक टू माय चैनल। आज हम आए हैं खानापारा में, जहां आसाम के चीफ मिनिस्टर हेमंत बिश्व शर्मा एक स्कीम लेके आए हैं जिसे कहते हैं निजोत मोइना स्कीम। और इस स्कीम के रिलेटेड सारे इन्फॉर्मेशन हमारे चीफ मिनिस्टर हमें अपने लेक्चर के दौरान देते हैं कि किन किन लड़कियों को ये स्कीम दी जाएगी और कौन कौन सी कैटेगरी इस स्कीम के लिए एलिजिबल है। आप लोगों के जो भी डाउट्स हैं वो इस वीडियो में सारे क्लियर हो जाएंगे, तो वीडियो को बिना स्किप किए देखिए। দুটামান কথা আপোনালোকক কব বিচাৰিছোঁ, তোমালোকক কব বিচাৰিছোঁ। একাদশ শ্ৰেণীত আমি যিসকল অসমৰ আন ঠাইত আজিয়ে এখন বেকগ্ৰাফ পাব আৰু আমাৰ ইয়াত বহি থকা ছাত্ৰীসকলক একেলগে দিয়াৰ যিহেতু ব্যৱস্থা নাই, অহাকালি স্কুলৰ প্ৰিন্সিপাল বা অধ্যক্ষসকলে তোমালোকক বেকগ্ৰাফখন দিব। কিন্তু অহা মাহৰ পৰা 11 তাৰিখে বেংকত 11 বজাত তোমালোকৰ মোবাইলত বা দেউতাৰ মোবাইলত টিক আহিব, 11 বজাত বেংকত এই টকাখিনি 11 তাৰিখে জমা হৈ যাব। মই এই কথাটো এইকাৰণে কৈছোঁ যে দেউতাৰ যিহেতু মোবাইলটো দেউতাৰ সকলোৰে মোবাইল নাথাকিব পাৰে, দেউতাই ভাবিব পাৰে টকাটো ক'ৰ পৰা আহিলে। গতিকে আজিৰ পৰাই ঘৰত আমি কৈ দিম যে 11 তাৰিখে যিটো টকা বেংকত সোমাব সেইটোৱে হৈছে নিযুত মইনা, আৰু এইটো মোবাইল দেউতাৰ মেছেজত যাব বা যাৰ নম্বৰ দিছা তাৰ মেছেজত যাব, কিন্তু তোমালোকৰ একাউণ্টতে এই টকাটো সোমাব, বেলেগৰ একাউণ্টত এই টকাটো নোসোমায়। ইয়াৰ পিছত আমি পইচাটো পাই পাই গৈ থাকিম, কেতিয়ালৈকে পাম যে ফাৰ্ষ্ট ইয়াৰৰ পিছত পৰীক্ষা পাছ কৰি আমি ছেকেণ্ড ইয়াৰত নামভৰ্তি কৰিম। ছেকেণ্ড ইয়াৰত আমি যদি পৰীক্ষা পাছ কৰোঁ তেতিয়া আমি ছেকেণ্ড ইয়াৰৰ পইচা পাম, কিন্তু কোনোবাই যদি ফাৰ্ষ্ট ইয়াৰৰ পৰীক্ষাত উত্তীৰ্ণ নহয় বা নিজে পঢ়া এৰি দিয়ে তেতিয়াহ'লে ছেকেণ্ড ইয়াৰত আমি নিযুত মইনা আঁচনি নাপাওঁ। আৰু এটা সৰু ইয়াত শর্ত নহয় পরামর্শ যে ছাত্রী সকলে তেতিয়া নিযুত মইনা আঁচনি পাব যার বিরুদ্ধে কোনো অভিযোগ না থাকিব। অর্থাৎ অভিযোগ মানে ক্লাছ নকৰা বা বিভিন্ন ধরনের যাক আমার স্কুলত যাক ভাল একাডেমিক এক্টিভিটি বলে কোৱা নহয়, সেই কারণে মই ছাত্রী সকলক অনুরোধ করি যে দ্বিতীয় বর্ষত এই পয়সাটো যাতে আমি পাই থাকো, তার কারণে প্রথম গুরুত্বপূর্ণ নিয়মানুবর্তিতা, নিজের চারিত্রিক গৌরব আর আমার পরীক্ষাত পাশ করা এই সরু সরু শর্ত কেটা আমি পূরণ করব। বছরত আমি 10 মাহ পাম, 2 মাহ গরম বন্ধ থাকে, গরম বন্ধর 2 মাহত এই পয়সাটো আমি নাপাও। আমি স্কুল চলি থাকা সময়তহে আমি এই পয়সাটো পাম। কোনোবাই দ্বিতীয় বর্ষত নাম লগালে কিন্তু স্কুলত নাহে, এটেন্ডেন্স নাই, তেতিয়াও আমি এই পয়সাটো দ্বিতীয় বর্ষত আমি নাপাম। অন্তত আমি ইউনিভার্সিটিয়ে যিমান এটেন্ডেন্স বিচাৰে সিমানখিনি এটেন্ডেন্স যাতে আমাৰ থাকে। ঠিক তেনেকে যিসকলে ডিগ্রি ফার্স্ট ইয়াৰৰ ছোৱালীয়ে এই পয়সা যে পাব তেওঁলোকেও ডিগ্রি ছেকেণ্ড ইয়াৰতো পাব, ডিগ্রি থার্ড ইয়াৰতো পাব। খালি ছেকেণ্ড ইয়াৰত অর্থাৎ থার্ড ছেমিষ্টাৰত আমি নাম ভর্তি কৰিব লাগিব, ফিফথ ছেমিষ্টাৰত আমি নাম ভর্তি কৰিব লাগিব। মাহত 1,250 টকাকৈ প্রত্যেক মাহৰ 11 তাৰিখে 12 বজাৰ আগতে বেংকত টকা জমা হ'ব। যিসকলে পোষ্ট গ্ৰেজুয়েট পঢ়িব তেওঁলোকেও এই পুঁজি বা এই টকা বা এই বৃত্তি চৰকাৰৰ পৰা পাই থাকিব। মাত্ৰ
পোস্ট গ্ৰেজুয়েট ছেকেণ্ড ইয়াৰতো নাম ভৰ্তি কৰিব লাগিব আৰু নিয়মীয়াকৈ ক্লাছত উপস্থিত থাকিব লাগিব। এতিয়া বহুতে মোক কয়, ছেকেণ্ড ইয়াৰৰ ষ্টুডেণ্টখিনিয়ে, দ্বাদশ মানত পঢ়া ছাত্ৰীসকলে কয় যে মামা আমি নাপালোঁ, তোমালোকেও পাবা, মাত্ৰ এইবাৰ ক্লাছ টুৱেলভত পাছ কৰি ডিগ্ৰী ফাৰ্ষ্ট ইয়াৰত এডমিশ্যন ল'ব লাগিব। কোনোবা ছেকেণ্ড ইয়াৰ আৰু ডিগ্ৰী থাৰ্ড ইয়াৰৰ ছোৱালীয়ে কৈছে যে আমি পোৱা নাই, মই উত্তৰটো মোৰ এইটো হ'ব, তোমালোকেও পাবা, মাত্ৰ পোষ্ট গ্ৰেজুয়েটত নাম ভৰ্তি কৰাব লাগিব। যদি কোনোবা তেতিয়াও এই পইচাটো পোৱা নাযাব, কাৰণ এই পইচাটো আমি এইকাৰণে দিছো যাতে ডিগ্ৰীলৈকে আমি বিয়াত নবহো। দেউতা মায়ে বেয়া পাব নেকি আকৌ মই বিয়াত নবহো বুলি কোৱা? আমি ডিগ্ৰীলৈকে বিয়াত বহিব নালাগে, কিন্তু ইউনিভাৰ্চিটিত পঢ়া ছোৱালীখিনিয়ে বিয়াত বহিলেও বা বিয়া কৰিলেও এই বৃত্তি পাই থাকিব। অৰ্থাৎ আমাৰ এটাই প্ৰচেষ্টা যে আমাৰ ছোৱালীসকলে যাতে ডিগ্ৰী থাৰ্ড ইয়াৰলৈকে বিয়াত নবহে, সেইটো আমাৰ এই আঁচনিৰ এটা লক্ষ্য। কিন্তু যিসকলে পোষ্ট গ্ৰেজুয়েট বা ইউনিভাৰ্চিটি বা বি এডত পঢ়িব, তেওঁলোকে এই পুঁজি বা এই স্কলাৰশ্বিপ পাব, কাৰণ পোষ্ট গ্ৰেজুয়েট যোৱাৰ সময়ত ল'ৰা ছোৱালী বিয়া পাতিব লাগে বা বিয়া পতা নপতা নিজৰ সিদ্ধান্ত, তাত আমি পৰামৰ্শ দিব নোখোজো। এতিয়া মোক বহুতে কয় যে মামা ল'ৰাবিলাকৰ কি হ'ব, হয়নে কয়নে এইটো কথা? ল'ৰাবিলাকে কয়নে নাই আমাৰ কি হ'ব বুলি? মই ল'ৰাবিলাকৰ কাৰণেও কেইদিনমান আগতে যাতে তেওঁলোকে ভাল উদ্যোগ স্থাপন কৰিব পাৰে তাৰ বাবে তেওঁলোকক মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনি আমি দিছিলোঁ, আৰু এইবাৰ বাজেটত ছোৱালীৰ কাৰণে নহয় ল'ৰাৰ কাৰণেও মই এটা ভাল আঁচনি আনি মই চিন্তা কৰি আছোঁ যে কি আঁচনি দিলে ল'ৰাবিলাকেও ভাল পাব, ল'ৰাবিলাকেও কলেজত পঢ়ি থাকিব। গতিকে ল'ৰাবিলাকৰ চিন্তা মই কৰি আছোঁ আৰু ল'ৰাবিলাকৰ কাৰণেও ভাল আঁচনি এটা আমি নিশ্চিতভাৱে আনিম, এই কথাখিনি মই আজি ক'ব খুজিছোঁ। আজি বহুত ছোৱালীয়ে ভাবি আছে যে আমি পোৱা নাই, অৰ্থাৎ ভেঞ্চাৰ স্কুল আৰু ছেল্ফ ফাইনেন্সিং স্কিমত পঢ়া ছাত্ৰীখিনি আমি প্ৰথম অৱস্থাত এই আঁচনিখিনি লোৱা নাই, কিন্তু অহা মাহৰ ভিতৰত আমি এটা সিদ্ধান্ত ল'ম, ভেঞ্চাৰ স্কুল কলেজত পঢ়ি থকা ছাত্ৰীখিনিকো এই আঁচনিত জড়িত কৰিবলৈ বা প্ৰভিঞ্চিয়েলাইজ কলেজত যিসকলে ছেল্ফ ফাইনেন্স স্কিমত পঢ়ি আছে তেওঁলোকৰ বাবেও অহা মাহত আমি এই আঁচনিটোৰ সম্পৰ্কত সিদ্ধান্ত ল'ম। আৰু যিসকলে কিবা কাৰণত বাদ পৰি গৈছে, তেওঁলোকে কলেজৰ প্ৰিন্সিপাল বা স্কুলৰ প্ৰিন্সিপালক লগ কৰি পৰ্টেলত যাতে নিজৰ নামটো পঠিয়াই দিয়ে তাৰ বাবে মই অনুৰোধ কৰিম। মই বহুত দীঘলীয়াকৈ ক'ব খোজা নাই, আজি আমাৰ কামৰূপ মহানগৰ, কামৰূপ আৰু মৰিগাঁও জিলাৰ 24,384 গৰাকী ছাত্ৰী ইয়াত উপস্থিত আছে। আপোনালোকৰ প্ৰথম পইচাটো আমি একাউণ্টত দিয়া নাই, বেংক ড্ৰাফ্টত দিছোঁ। কিয় বেংক ড্ৰাফ্টত দিছোঁ? তেতিয়াহে আপোনালোকে নতুনকৈ খোলা একাউণ্টখিনিত এই টকাটো জমা দিব আৰু একাউণ্টটো আছেনে নাই এবাৰ পৰীক্ষা কৰিব পাৰিব। নহ'লে প্ৰথমতে মই যদি ইয়াৰ পৰা ইলেক্ট্ৰনিকেলি টকা পঠাওঁ, আমাৰ পৰা টকাটো যাব কিন্তু বেংকত বন্ধ হৈ থাকিব। সেইকাৰণে প্ৰথম আঁচনিখন চেক বা ড্ৰাফ্টত ল'লে তাৰ পিছৰখিনি আমি বেংকত ডিবিটি কৰি লৈ থাকিলে আমাৰ সুন্দৰ কৰি আঁচনিখন চলি থাকিব। মই ছাত্ৰীসকলক অনুৰোধ কৰিম, অহাকালি আপোনালোকৰ কলেজত স্কুলত নিশ্চিতভাৱে আপোনালোকে বেংক ড্ৰাফ্টখন পাই যাব। আমি ইতিমধ্যে কলেজত আৰু স্কুলত আমি বেংক ড্ৰাফ্টবিলাক দি দিছোঁ, আপোনালোকক অহাকালি ধুনীয়াকৈ দি দিব। আৰু বেংক ড্ৰাফ্টখন লওঁতে কোনোবাই যদি কিবা কাৰণত আপোনালোকৰ পৰা চাহ খাব কিবা খোজে মোক লগে লগে জনাই দিব, ঠিক আছে? কিবা এটা কৰি অকণমান যদি ভুলতেও যদি কোনোবাই কিবা কয় মোক লগে লগে আপোনালোকে জনাই দিব। আমাৰ মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ত ইমেইল একাউণ্ট আছে, লগে লগে আপোনালোকে ইমেইল কৰি দিব।
এতিয়া যি ব্যবস্থা করব লাগে মই করিম, কিন্তু মই বিশ্বাস করো যে কোনেও আজিকালি এইবোৰ কাম নকৰে। এইবিলাক কথা লাহে লাহে আমাৰ সমাজত নোহোৱা হৈ আছে, কিন্তু অসমৰ বাকি সমষ্টিত যিসকল ছাত্রী বহি আছে তেওঁলোকক মই অনুরোধ করিম, আপনাদের আজিয়ে চেকখন লৈ যাব, অহাকালিলৈকে নথব, যেহেতু বাকি স্থান সমূহ কৰবাত 500 কৰবাত 1000 ছোৱালী বহি আছে, আজিয়ে যাতে চেকখন লৈ যায় তার কারণে মই অনুরোধ করিম। এই আমি স্ক্রিনত যিমান দেখিছো গোটেইবিলাক আন আন জায়গা শুনি আছে, গতি মই সকলকে অনুরোধ করিম যে আন জায়গা সভাত বহি থকা সকলে যাতে এই চেকখানি আজিয়ে লৈ যায়, কিন্তু ইয়াত 25,000 বিতরণ করা সম্ভব নহয় কারণে আপনাদের নিজের নিজের স্কুল ইউনিভার্সিটি বা কলেজত কালি চেকখন লব, ব্যাংকত জমা দিব, অহা মাহর পৰা আপনাদের কাকো খুঁড়িব নালাগে, ডাইরেক্টলি আপনাদের একাউন্টত টাকাখানি পাই যাব। মই এটাই অনুরোধ করিম সদায় যেন আমি স্কুল আর কলেজত যাও, ফার্স্ট ইয়ারটা যাতে খুব ভাল করে দিও, সেকেন্ড ইয়ারত যাতে আমি পড়ি আমি শিক্ষা সমাপ্ত নকরো। দেউতা মাক এটা অনুরোধ করব মূর ফালের যে আমাক যাতে এটলিস্ট ছাত্রী সকলক ডিগ্রি লৈকে পড়ার কারণে সুবিধা করে দিয়ে। কিছুমান সমষ্টির কলেজের অসুবিধা আছে, আমি লাহে লাহে বহুত কলেজও বনাই আছো যাতে পড়িব পড়া স্টুডেন্টে পড়ার কারণে যাতে কেতিয়াও অসুবিধাত পড়িব নালাগে। মই বিশেষ আর দীঘলীয়া করব খোঁজা নাই, মই মাত্র এটা কথা কব খুঁজিম যে আমার বাবে জেন্ডার ইকুয়ালিটি বা নারী শিক্ষা আমার কারণে খুব প্রয়োজনীয়। নিযুত ময়না আঁচনি আরম্ভ হওয়া এই 6 অক্টোবরের দিনটি অসমৰ নারী শিক্ষার ক্ষেত্র এটা ঐতিহাসিক দিন হয়ে রব। অসম সরকারের শিক্ষা বিভাগক বিশেষক শিক্ষামন্ত্রী রমেশ বেগুডাঙরিয়াক এই সুন্দর আসনিখন অসমৰ ছাত্রী সমাজক উপহার দিয়ার বাবে মই ধন্যবাদ আর অভিনন্দন জানাইছো। আপনাদেরকে মই অনুরোধ করি রমেশ বেগুডাঙরিয়ার কারণে একটা দীঘলীয়া হাত চাপড়ি আপনাদের পারি দিয়ে উৎসাহিত হয়। মই মোর বক্তব্যের সামরণি মারিছো, ধন্যবাদ, জয় হিন্দ, বন্দে মাতরম। ধন্যবাদ মহাশয় আপনার এই অতি সুচিন্তিত পদক্ষেপে নিঃসন্দেহে অসমত স্ত্রী শিক্ষার বহুল প্রসার ঘটাব আর বাল্য বিবাহ রোধ করাত সহায়ক হব। শ্রদ্ধেয় প্রতিবৃন্দ, আমি আজির অনুষ্ঠানের অন্তিম পর্যায়ে উপনীত হয়েছি। মুখ্য অতিথির ভূমিকা সক্রিয় অংশগ্রহণে আমাক কৃতার্থ করার বাবে অসমৰ মান ধরে রাখা হয়েছে, ইয়ার বাবে অসম সদাশয় ব্যক্তি ও যাব পাহরি গেছিল মানে ইয়াত বহিব অভ্যাস হয়ে গেল। সো আই হোপ আপলোককে সারে ডাউটস ইহাঁ পে ক্লিয়ার হো গে হোগে। আর আগে আপলোককে ইয়ে ভিডিও থোড়ি সি ভি ইনফরমেটিভ লাগি প্লিজ এক ছোটা সা লাইক কর দিজিয়ে, আর নেক্সট ভিডিও মে জলদি হি মিলতে হ্যাঁ, তব তক কে লিয়ে স্টে টিউন, বাই।